অসমত পাঁচটা বিধানসভা সমষ্টিত উপনির্বাচন কেইদিনমানৰ পিছতে অনুষ্ঠিত হ'ব আৰু তাৰ কাৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ তৰফৰ পৰা মোক সামগুৰি বিধানসভা সমষ্টি চাবৰ কাৰণে দায়িত্ব দিছে আৰু আজি সামগুৰিতে আমাৰ দলীয় কাৰ্যকৰ্তা ৰাইজ সকলোৰে লগত আলাপ আলোচনা কৰি এতিয়া ডিব্ৰুগড় অভিমুখে গৈ আছে। দেখা গৈছে যে উপনির্বাচনত যথেষ্ট আসলে সংঘাত সৃষ্টি হয়েছে বিজেপির জিকিলে, যদিও গণতন্ত্রের কারণে একটা অশনি সংঘাত, কি কব যথেষ্ট আসলে সংঘাত হয়েছে, আজিও সংঘাত দেখবলে পাওয়া গেছে। এনেকা কথা নহয়, কোনো সংঘাত বলে কথা নাই। এবার সামগুড়ি বিধানসভা সমষ্টিত দুই চারিদিন মই ঘুরি দি পর্যবেক্ষণ করে রাইজর লগত মত বিনিময় করতে অনুভব করছো যে জনসাধারণ খুব এটা এই উপনির্বাচনটুক লৈ তেখেতসকল কি বলে কম শব্দটো ঠিক কব পৰা নাই, কিন্তু যোৱা দিনবিলাকত যি জন ব্যক্তি বা যি দলে সামগ্রীত প্রতিনিধিত্ব কৰিছিল তেওঁলোকে কৰা কাম কাজত অতিষ্ঠ হৈ পৰিছে জনসাধারণ, অতিষ্ঠ হৈ যিকোনো কংগ্রেসের সভা সমিতি ইত্যাদিবিলাক তেওঁলোকৰ কাৰণে আৰু এতিয়া কোনো আকৰ্ষণৰ কেন্দ্ৰ হৈ থকা নাই, বৰঞ্চ উন্নয়ন আৰু বিকাশ। মোদী ডাঙৰীয়া, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দুইখন চৰকাৰে যেনেধৰণে সকলোকে লগত লৈ সামগ্ৰীবাসী ৰাইজৰ বিকাশৰ কাৰণে কাম কৰিলে সেই ধাৰা অব্যাহত ৰখাটো তেওঁলোকে বিচাৰিছে। আজি মই এটা অঞ্চললৈ গৈছিলোঁ চিঙিমাৰি, কথা কৈ থাকোঁতে মোৰ মন গ'ল কিয় ইমান মানুহ আহিছে জানিবৰ কাৰণে, আৰু সেইকাৰণে মই মাইকটো ৰাইজক সুধিলোঁ যে আপোনালোকে কাক ভোট দিব এবাৰ, তেওঁ সকলোৱে স্বতঃস্ফূৰ্তভাৱে কৈছে বিজেপিক ভোট দিম। বোলো কিয় ভোট দিব, কংগ্ৰেছক কিয় নিদিয়ে? তেতিয়া ইমান ফোন তিনি আছিলে, কমেও 15-20 জন ধৰ্মীয় সংখ্যালঘু ব্যক্তি তাত উপস্থিত আছিল, বয়োজ্যেষ্ঠ ব্যক্তি, তেওঁলোকে বিভিন্ন ধৰণৰ কথা কৈছে আৰু বিজেপিকনো কিয় ভোট দিব সেই কথাও মই সুধিলোঁ। আৰু সোধোঁতে তেওঁলোকে কৈছে যে যোৱা 16 চনৰ পৰা যি সন্মান জীয়াই থকাৰ বাতাবৰণ, ইমান সুস্থভাৱে সকলোকে লগত লৈ বিজেপি চৰকাৰখনে আগুৱাই লৈ গৈছে, তাৰ প্ৰতি আমি আশ্বস্ত হৈছোঁ আৰু আমি সেইকাৰণে বিজেপিক ভোট দিম। মই আপোনালোকে চাব পাৰে আজি এটা ভিডিঅ', মই ভাষণ দি থাকোঁতে মই মন গ'ল মই পাব্লিকৰ ওচৰত, ডাঙৰ ৰিক্স এটা লৈছোঁ একচুৱেলি, কাৰণ পাব্লিক মিটিং 2000 মানুহ বহি আছে, কোনো মানুহক মই চিনি নাপাওঁ, কিন্তু আই হেভ কনফিডেণ্ট এবাউট মাই গভৰ্ণমেণ্ট যে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰখনে যে সঁচাকৈ ৰাইজৰ কাৰণে কাম কৰিছে, য'ত বিৰোধী দলৰ এজন শক্তিশালী নেতা থকা সমষ্টিৰ ৰাতিৰ বেলিকা আপুনি কৈছে সংঘাতৰ কথা, সেই সংঘাতৰ প্ৰত্যুত্তৰটো মই ক'ব বিচাৰোঁ যে 2000 মানুহৰ সন্মুখত যিয়ে নহওক মই এটা দায়িত্বত আছোঁ মন্ত্ৰী হিচাপে, যিকোনো চিটুৱেশ্যন হ'ব পাৰে, তাতে যদি মোক কোনোবাই ওলোটাই কুৱেশ্যন কৰিলেহেঁতেন হয়তো মোৰ মুখৰ মাতে নাইকিয়া হ'লহেঁতেন, বাট মই নজনা নুশুনা নিচিনা মানুহখিনিৰ হাতত যেতিয়া মাইক দি দিছোঁ সেই ভিডিঅ'টো আপোনালোকে যদি চাই দেখিব আচল ছবিখন তাত প্ৰকাশ ঘটিছে। তেনেকুৱা বুলি একো নাজানো মই এইবিলাক কথা, এই AIDF-এ কিয় দিছে নিদিছে এইবিলাকৰ কোনো কথা নাই, মই একো নাজানো সেইবিলাক কথা, কিন্তু মই এটা কথাই আজি এখন বাস্তৱ ছবি তাত দেখিলোঁ যে এতিয়া 2000 পাব্লিক বহি থকা এখন সভাত এটা মাইক তেওঁলোকৰ হাতলৈ দি তেওঁলোকৰ লগত মুকলিকৈ কথা বতৰা হোৱা আৰু তেওঁলোকৰ উষ্মা প্ৰকাশ, তেওঁলোকৰ প্ৰতিক্ৰিয়া, ভাৰতীয় জনতা পাৰ্টিত তেওঁলোকৰ বিশ্বাস আস্থা, এইবিলাক আৰু মানে তুলনাবিহীন কথা ৰাজনীতিত, এইটো খুব মানে খুব ব্যতিক্ৰমী এটা দৃশ্য এইটো, গতিকে চাওঁ দেখা যাওক কি হয়। আৰু জনসাধাৰণৰ এই আচৰণৰ দ্বাৰা আমি এটা কথাই অনুভৱ কৰোঁ যে যোৱা দিনবিলাকত কংগ্ৰেছ দল বা তাৰ পৰা প্ৰতিনিধিত্ব কৰা জনপ্ৰতিনিধিজনৰ প্ৰতি নিশ্চয় উষ্মা আছে, অসন্তুষ্টি আছে, আৰু সেইকাৰণে এনেকুৱা ৰাজহুৱা মিটিঙত এজন মন্ত্ৰীয়ে আহ্বান জনোৱাৰ বিনিময়ত তেওঁলোকে তেনেধৰণৰ কথা কৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।